Hello, স্বাগতম জানাইছো লুকুমনি বুলাপুরা চ্যানেলে সকলোকে আশা কৰো সকলো ভালে আছে কুখলে আছে আজি টাইটেলটো দেখি কম পাইছে মই কি ভিডিও লৈ আহিছো এতিয়া পা আৰু গুৱাহাটীত ৰাস্তা পা হবলৈ একেবাৰে অসুবিধা নহয় যানজট হলো এতিয়া তিনিখনকে ফুড বিচ ইয়াতে ওচৰতে বনাই আছে গণেশগুৰি পা এতিয়া ভঙাগড়লৈকে তিনিখন বনাই আছে আৰু আগৰবোৰতো আছে এতিয়া এইখিনি জেগাত আৰু সুবিধা হ'ব ৰাস্তা পাৰ হ'বলৈ আৰু গোটেইকেইখনতে এস্কেলেটাৰ আছে আৰু ইমানে মানে সুবিধা হ'ব এতিয়া আৰু এখন কাইলৈ হয়তো উদ্বোধন কৰা হ'ব তাৰে এখনৰ ফুড ব্ৰিজৰ এটা ভিডিঅ' বনাই আনিছোঁ কেনেকৈ সজাইছে মেলি হয় নহয় মই ইমান সঠিক নাজানো মানে কেনেকৈ সজাইছে ফুড ব্ৰিজখন উদ্বোধন কৰা আগতে তাৰে এটা ভিডিঅ' আপোনালোকলৈ আজি মই আগবঢ়াম আৰু চাওকচোন ভিডিঅ'টো ফুড ব্ৰিজখন ৰাতি ভিউটো কেনেকুৱা হয় তাকে আজি এতিয়া চাওকচোন ভিডিঅ'টো চালেনে আৰু কেনেকুৱা সুন্দৰ ডেকৰেশ্যন কৰিছে লাইটিঙৰ নহয়নে আৰু গোটেই ফুড ব্ৰিজখনৰ লাইটে গোটেই ৰাতি ভিউটো ইমান লাইটখিনিত ইমানে ধুনীয়া লাগিছে কাইলৈ হয়তো এতিয়া কোন দুখন কি উদ্বোধন হয় ইমান সঠিককৈ মই নাজানো খালি আপোনালোকলৈ ভিডিঅ'টো আগবঢ়ালোঁ চাই এনেকুৱা ভাল লাগিছে আপোনালোকেও চাই নিশ্চয় ভাল পাইছে কাইলৈ আপোনালোকো আহিব আৰু তাতে যদি উদ্বোধন হয় আপোনালোকেতো গম পালে আহিবই চাবলৈ আৰু খুব ভাল লাগিছে ভিডিঅ'টো চাই সবৰে চাগে ভাল লাগিছে আজি ভিডিঅ'টো মই ইমানতে সামৰিছোঁ আজি ভিডিঅ'টো চাই এটা লাইক কৰিব শ্বেয়াৰ কৰিব লগতে কমেণ্ট কৰিব যিসকল নতুন সেইখনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো প্ৰেছ কৰি দিব বেল আইকন প্ৰেছ কৰিলে যেতিয়া ভিডিঅ'টো ন'টিফিকেশ্যন আপোনালোকে পাই যাব প্ৰথমতে ভিডিঅ'টো চাব পাৰিব আকৌ লগ পাম নতুন ভিডিঅ' ব্লগিং ৰেচিপিলৈ তেতিয়ালৈকে বাই বাই।